বহুত বেয়া কৰিছে দেখিছে না দেখিছে নমস্কাৰ সকলোকে আকবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আহিছোঁ এতিয়া বান্দৰচলীয়া ৱাটাৰফল আহিছোঁ তো আপোনালোককো দেখাম অলপ তো আহিছে আমাৰ গাঁৱৰ লগৰবিলাক আহিছে আৰু এইফালে জুংজুঙে ক'ত আছে দেখাইছোঁ ৰ'ব আজি বহুত দিনৰ মূৰত আহিলোঁ এইফালে জুংজুং আছে আৰু ঢেৰ আহিছে গাঁৱৰ ল'ৰা জুংজুং ক'ত আহিছোঁ আমি পাহাৰ ৱাটাৰফল চাবলৈ আহিছোঁ বান্দৰচলীয়া কয় এইটো কি ন বান্দৰচলীয়া ৱাটাৰফল এটা আছে আমি আগতো আহিছোঁ মোৰ ভিডিঅ'ত দেখিছে তো গতিকে আপোনালোকক আজি আকৌ অলপ দেখাওঁ তো চাব পৰিৱেশটো চাব নতুনকৈ আহিছে এইবিলাক নতুনকৈ বহিছে নাই বস্তিটো এই বস্তিটো নতুনকৈ বহিছে আৰু এইটো চাৰ্চ হয় আৰু এইফালে যাম এতিয়া নদীৰ পূৰা নদীৰ তলে তলে যাম এতিয়া এইফালে নদী গৈ এইফালে ৱাটাৰফলটো আছে এইবিলাক এইফালে গৈ আকৌ এটা পুৰণা বস্তি আছে আৰু এয়া চাৰ্চটো দেখাইছোঁ দেখিছে এইফালৰ পৰা আহি আছে আমাৰ লগৰকেইটা গাঁৱৰ ল'ৰাকেইটা আহি আছে এইফালৰ পৰা আহিব এতিয়া য'ত আমাৰ তলেদি আমি গৈ আছোঁ এতিয়া কমেণ্ট কৰি দিম এইয়া য'ত পাইছোঁ কৰি দিবি গীজা ক'ৰবাত ফচি যাবলৈও আছে হয় সুন্দৰ পৰিৱেশ গোটেই পাহাৰবিলাক দেখাই দিয়া ঘৰবিলাক দেখাই দিয়া চব দেখাই দিয়া আৰু আহি পাই গ'লোহি ৱাটাৰফল আৰু এইবিলাক বাইক পূৰা ৰখাই দিছে আৰু বহুত আহিছে ল'ৰাবিলাক আহিছে যিহেতু ছানডে হয় আজি ছানডেৰ কাৰণে অলপ টাইম পাছ কৰিব আহিছে তো এনেইতো আহি থাকে ছানডে অলপ বেছি আহে আৰু বলক দেখাইছোঁ ওপৰলৈ যাবলৈ চেষ্টা কৰোঁ ৱাটাৰফলটো দেখাওঁ আগতো আহিছোঁ মোৰ ভিডিঅ'টোত দেখিছে আজি আকৌ বহুত দিনৰ মূৰত আহিছোঁ এইবিলাক বাইক দেখিছে নাই আৰু আহি আছে আৰু এইফালে কিছুমানে খানা বনাই আছে খানা খাবলৈ যোগাৰ কৰি আছে লগৰবিলাকৰ লগত আহি পাৰ্টি কৰিছে ফূৰ্তি কৰিছে সকলোৱে আহক ফূৰ্তি কৰিবলৈ কিন্তু ইয়াত ফূৰ্তি কৰিব যাওঁতে বেলেগ কিবা হাই কাজিয়া নকৰে যেন আৰু জেগাডোখৰ চাফ চিকুণ কৰি থৈ যায় তাকে মোৰ ভিডিঅ'টোৰ জৰিয়তে কৈছোঁ আৰু ফূৰ্তি কৰক যাতে বেলেগৰো অশান্তি নহয় আৰু লেতেৰা কৰি দিলে আমাৰ কাৰণে বেয়া কাৰণ ইয়াত লেতেৰা যদি হৈ যায় অহা বন্ধ হৈ যাব আৰু ওচৰতে আমাৰ বেটেলিয়ান কেম্পটো আছে বেলেগ একো টেনশ্যন নাই আৰু এইটো পাইপটো দেখিছে এইটো পাইপ ওপৰৰ পৰা আহি আছে একদম তললৈ গৈছে এইটো টাইৰুণ চাহ বাগিচালৈ গৈছে এইটো চলো
এইফালে পূৰা ৰেডি হৈ আছে। ওপৰত গৈ আছে দেই। এইফালে গৈ আছে। জুং বল, আগত বল, লাহে লাহে। চেণ্ডেল কি গ'লি? অঁ বঢ়িয়া। গৈ আছে ওপৰলৈ। এইফালে ওপৰলৈ উঠি আছোঁ। ওপৰলৈ উঠি আহিলোঁ আৰু এইবিলাক আহি আছে বাইক, দেখিছে নহয়? কিমান ওপৰত উঠি আহিলোঁ দেখিছে? মই জুম কৰি দিছোঁ। আৰু এতিয়া গৈ আছোঁ এইফালে। আৰু দেখিলে এতিয়া গৈ আছোঁ ৱাটাৰফল। আৰু এইফালে গৈ পিনি চাব আহিলে আপোনালোকে সাৱধানে আহিব আৰু জোতা চেণ্ডেল তলতে থৈ আহিব, খালী ভৰি আহিব, যাতে পিছলি আপোনালোকে পৰি নাযায়। আৰু এইফালে তলতো আছে, দেখিছে? এই দেখিছে নহয় কি সুন্দৰ, এইটো ঠাণ্ডা পৰিৱেশ। আৰু এইফালে গৈ পিনি ৱাটাৰফলটো পাই যাম মই এতিয়া। এইটো হৈছে বান্দৰচলীয়া টাইৰন চাহ বাগিচাৰ ওচৰতে আছে। আহিব আপোনালোকে কেতিয়াবা অলপ ঠাণ্ডা ল'বলৈ। আমাৰ কাৰণে আৰু এইটো ওচৰৰ মানুহখিনিৰ কাৰণে ফুৰিবলৈ আহে কেতিয়াবা। সকলোৱেতো যাব নোৱাৰে দূৰ দূৰ জেগা ৱাটাৰফল চাবলৈ। তো এয়া দেখালোঁ অলপ। এইফালে জুঙে ঠাণ্ডা পানী পূৰা এনজয় কৰি আছে। জুং কেনেকুৱা লাগিছে দেখিছে না? এয়া এইফালে গা ধুই আছে পূৰা। এতিয়া পাইছে ইয়ে, এইটোৱে ৱাটাৰফল আমাৰ। পূৰা গা ধুই আছে এইবিলাক। বহুত বেয়া কৰিছে দেখিছে ন? দেখিছে মদ খাই মেলি ইয়াত পেলাই থৈছে, এইবিলাক লেতেৰা কৰি গৈছে। এইটো যাতে নকৰে। এইফালেও দেখিছে বিয়াৰ বটল, এইবিলাক দেখিছে। কাৰণ ইয়াত বহুতে ফুৰিবলৈ আহে, ফেমিলিৰ লগত আহে, চাবলৈ আহে, বটল ভাঙি পেলাই থৈ গৈছে। তো এইবিলাক কৰিলে ভাল নালাগে। তো নিজৰ ওচৰ জেগা হিচাপত নিজৰ যিসকল ওচৰ চুবুৰীয়া আছে তেওঁলোকে অলপ চাব লাগে এইবিলাক। ওচৰ ল'ৰা বেছিভাগে আহি পিনি ইয়াত ভাঙি দিছে, মই দেখিছোঁ। তো এইবিলাক আহি আছে মানুহ। তো ইয়াত দেখিছে গোটেই পৰিৱেশটো বেয়া কৰি দিছে, লেতেৰা কৰিছে। যাতে ওচৰত যিটো বেটেলিয়ান কেম্প আছে সিহঁতে এবাৰ চেক কৰিব লাগে মাজে মাজে, যাতে গেটতে ৰখাই চেক কৰিব লাগে, যাতে মদ আনি পিনি ইয়াতে এইবিলাক খাই মেলি গোটেই লেতেৰা কৰি দিছে। এইবিলাক পূৰা ধুনীয়াকৈ গা ধুই আছে। পানীটো অলপ কম আছে। পূৰা খানা বনাই আছে ন? ক'ৰ পৰা আহিছে আপোনালোক? অঁ যোৰহাট। কোন জেগা? ৰজাবাৰী। এই ক'ৰবাত শ্যামক লগ পাইছিলোঁ। আচ্ছা ঠিক আছে। সেইফালে এতিয়া গৈ আছোঁ আমি পানী টেংকিলে। সেইফালে পূৰা খানা খাই আছে। পূৰা খানা, চব খানা পাৰ্টি, খানা পাৰ্টি হৈছে চব। সেইফালে চাবা দেই। পানী টেংকিলৈ গৈ আছোঁ। দেখিছেনে পূৰা পাৰ্টি কৰি আছে এইফালে। এই গুফাত সোমাই গ'লো আমি এতিয়া।
হেল্ল' ক'ত আহিছে ক'লে আহিছে হা গা ধুলি নাই এইফালে লগৰে পূৰা টেনশ্যনত বহি আছে ঠাণ্ডা লাগিছে নেকি আৰু এই ল'ৰাকেইটা যে পানীত আছে এইকেইটা যোৰহাটৰ পৰা আহিছোঁ বুলি কৈছিলে ইয়াক মই কান্তলেশ্বৰ এটা দিব মন গৈছিলে কাৰণটো হৈছে কি সৰু ল'ৰাটোক পানী মাজলৈ টানি লৈ গৈছে মই ভালদৰে গালি পাৰিছোঁ ইয়াক আৰু এইফালে অলপ বাইকৰ খেল দেখাই আছে আৰু এইজন দেখিছে ল'ৰাটো যে তেখেতে মানে বাইক ৰেচিং খেলে গতিকে কোনো বিতৰ্ক কৰিব নালাগে তেখেতে অলপ আমাক খেল দেখালে ইয়াত দেখিছে বাইকৰ খেল আৰু পানীৰ বালিত আছে পৰিলেও কোনো দুখ নাপায় মানে সেইটো কাৰণে আৰু ইমান চিন্তা কৰিবলগীয়া একো নাই আৰু এনেই ৰেচিং খেলিলেতো তেখেতে পূৰা ছেফটি গাৰ্ড লৈ লয় ছেফটি যিবিলাক বাইক ৰেচিং খেলোঁতে ছেফটি দৰকাৰ হয় সেইবিলাক লৈ লয় আৰু ইয়াত মানে পানী আৰু বালি থকাৰ কাৰণে এইবিলাক লগোৱা নাই আৰু আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব